নমস্কাৰ বন্ধুসকল, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ আপোনালোকৰ নিশ্চয় ভালে আছে আৰু আপোনালোকৰ আশীৰ্বাদ বৰ্তমান মোৰ ভালেই। আজি এতিয়া বৰ্তমান মই ওলাইছোঁ চামগুৰি হাইস্কুললৈ। আজি হৈছে মেট্ৰিক পৰীক্ষাৰ দ্বিতীয় দিন, আজি আছে অংক। আৰু অংক বুলিলে মানে বহুতৰে মানে মনত ধৰফনি লাগি থাকে, কেনেকুৱা হ'ব কি কথা, মানে হয়তো মোৰ ক্ষেত্ৰতো তেনেকুৱা হৈছিল যেতিয়া মই মেট্ৰিক দিছিলোঁ। আৰু গতিকে আজি মানে যেতিয়া জানিবলৈ চেষ্টা কৰিম, পৰীক্ষাৰ্থীসকলে ওলাই আহক, এতিয়া ওলাই অহাৰ লগে লগে সুধিম কেনেকুৱা কি হ'ল, প্ৰশ্ন কাকতখন মানে উজু আহিছে না টান আহিছে, কেনেকুৱা কি হ'ল, কিমান পাব কি কথা, এইবিলাকে সুধিম। আপোনালোকে চাই থাকিব, ভিডিঅ'টো স্কিপ নকৰিব। আৰু যিসকল মোৰ চেনেলটো বৰ্তমান নতুনকৈ আহিছে, চেনেলটো পাৰিলে ছাবস্ক্ৰাইব কৰি ল'ব। তেতিয়াহ'লে ব'লক বন্ধুসকল, ভিডিঅ'টো দেৰি নকৰোঁ, আৰম্ভ কৰোঁ। ল'ৰা ছোৱালীবোৰক ওলাব নাই দিয়া, দিব এতিয়া লাহেকৈ, পৰীক্ষা চৰীক্ষা দি সব ওলাইছে, এতিয়া গেটখন খুলি দিয়া নাই। ভণ্টি ভণ্টি ৰবা, এক্সাম কেনেকুৱা? ভালে হ'ল। ভালো, কিমান মানে কেনেকুৱা আহিছে প্ৰশ্ন উজুলে তাৰ নাই? উজু আহিছে। ভণ্টি এক্সাম কেনেকুৱা হ'ল? ৰবা ভণ্টি ভণ্টি, কোন এই লোক, কহাঁ সে আতে? ভাল নহয়, মজা কেনেকুৱা আহিছে? বন্ধুসকল, মাতটো মানে মাইকটো নতুনকৈ আনিছিলোঁ যে ভালকৈ ব্যৱহাৰ কৰিব নাজানিলোঁ, সেইকাৰণে মাতটো অকণমান মানে ইক' হৈ গ'ল, আপোনালোকে বেয়া নাপাব। কিমান মাৰ্ক এতিয়া? আজি 80 মান কৰিলোঁ। মানে ভাল হৈছে পৰীক্ষা ন? ভালকৈ দিবা। তোমাৰ কেনেকুৱা? মই ভালেই হ'ল বাৰু। মানে কিমান মাৰ্ক কৰিলা? মই মিনিমাম 80 মান কৰিছিলোঁ, মিনিমাম কটাকটি কৰি 60 আপ পাব লাগে। তাৰপৰা এই ভাইটো, ভাইটি পৰীক্ষা কেনেকুৱা হ'ল? এক্সাম কেনেকুৱা? ভালে। মানে কেনেকুৱা, কিমানমান মানৰ কৰিলা? ওলালে কি হ'ব? ভণ্টি দাদা কেনেকুৱা? তাৰপৰা ভাইটি, তোমালোকৰ পৰীক্ষা ভাল বেয়া মাজত দিয়া দেই? ভাল। এই মানে কিমান মাৰ্ক কৰিলা? ঘৰতে ভালকে সুধিমগে ন বন্ধু? কিমান মানে তোৰ কাৰণে উজু মানে ভবামতে আহিলে নে প্ৰশ্নবিলাক নে অলপ বেলেগ বেলেগ আহিলে? ভবামতে আহিছে। ভবামতে আহিছে মানে উজু পালি আৰু কৰোঁতে গোটেইখিনিয়ে কৰিলি নেকি? সদায় গোটেইখিনিয়ে কৰিলোঁ। 100 মাৰ্কৰ মানে গোটেইখিনি কৰি থৈ এতিয়া পাবি কিমান? এনেই মানে কিমানমান পাম বুলি ভাবিছ? 85 পাম। এই মজা মানে, আৰু আপোনালোকৰ ইটো ভাইটিক দেখালোঁ তাতে, তেতিয়াহ'লে ব'লক আৰু বন্ধুসকল, যা এইখিনি ভালকৈ দিবি বাকীখিনি। বন্ধুসকল, আপোনালোকে দেখিলে ছোৱালীবিলাকে মানে বহুত লাজ কৰে, ল'ৰা ছোৱালীবিলাকে কেমেৰা আগত ওলাবলৈ, সেইকাৰণে ভিডিঅ'টো সিমান এটা ভালকৈ বনাব পৰা নহ'ল, হ'লেও যিমানটো পাৰিছোঁ আপোনালোকক দেখাইছোঁ। আৰু ভিডিঅ'টো ভাল পালে আপোনালোকে লাইক চাওক, কমেণ্ট ছাবস্ক্ৰাইবটো কৰিব, আপোনালোকে ছাবস্ক্ৰাইবটো আপোনালোকে ঠুকি দিব। তেতিয়াহ'লে বন্ধুসকল, নেক্সট ব্লগ পাম আপোনালোকৰ নেক্সট এটা ভিডিঅ'ত, তেতিয়ালৈকে বাই।